অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ ছাবস্ক্ৰাইব কৰক আমাৰ চেনেল assamguru.com আৰু প্ৰেছ কৰক বেল আইকন। নমস্কাৰ ফ্ৰেণ্ডছ, আপুনি চাই আছে assamguru.com আৰু এই ভিডিঅ'টোত মই জনাবলৈ আহিছোঁ অসম পুলিচৰ এডমিট কাৰ্ডৰ বিষয়ে। অতিকৈ ভাল খবৰ, অসম পুলিচৰ ছাব ইন্সপেক্টৰৰ লিখিত পৰীক্ষাৰ তাৰিখ ঘোষণা কৰা হৈছে আৰু ইয়াৰে অফিচিয়েল নটিচ এখন প্ৰকাশ পাইছে। চা, অসম পুলিচৰ যি 597টাকৈ পদ মুকলি হৈছিল তাৰে লিখিত পৰীক্ষাটোৰ দিন ঘোষণা কৰা হৈছে আৰু ইয়াৰে এডমিট কাৰ্ডসমূহ অতি সোনকালেই ডাউনলোড কৰিব পাৰিব। চাওক, ইয়াতে পোষ্ট ওলাইছিল 597টা। লিখিত পৰীক্ষাটো অনুষ্ঠিত হ'ব 22 নৱেম্বৰত আৰু এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব 16 নৱেম্বৰৰ পৰা। আৰু লিখিত পৰীক্ষাটো অনুষ্ঠিত হ'ব অসমৰ বিভিন্ন কলেজ স্কুলসমূহত। চাওক, আপুনি এডমিট কাৰ্ডখন কেনেকৈ ডাউনলোড কৰিব ইয়াতে গোটেইখিনি ষ্টেপ বাই ষ্টেপ কোৱা হৈছে, এইখিনি চাই ল'ব। আৰু এডমিট কাৰ্ডসমূহ ডাউনলোড কৰোঁতে ইয়াৰ ৱেবছাইটত গৈ ডাউনলোড কৰিব পাৰিব। কিবা অসুবিধা পালে আপুনি এই দুটা নাম্বাৰত কণ্টেক্ট কৰিব পাৰে, ইয়াতে ফোন নাম্বাৰ আৰু হোৱাটছএপ নাম্বাৰ দিয়া হৈছে। এডমিট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব 16 নৱেম্বৰৰ পৰা। যেতিয়া লিংকটো খোল খায় ইয়াত মই সংলগ্ন কৰি দিম, ইয়াৰ পৰা ডাউনলোড কৰিব পাৰিব। আৰু ইয়াতে চাওক অফিচিয়েল ন'টিফিকেশ্যনখন, তো এইখন হৈছে অফিচিয়েল ন'টিচ, এইখন প্ৰকাশ পাইছে। ইয়াতে চাওক গোটেইখিনি দি দিয়া হৈছে, এইখিনি এবাৰ আপোনালোকে চাই ল'ব। এইখন চাব বিচাৰিলে মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, তাত গৈ চাব পাৰিব। সবিশেষ এডভাৰ্টাইজমেণ্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ৱেবছাইট assamguru.comত ভিজিট কৰিব। এইটো হ'ল টোটেল ডিটেইলছ। ধন্যবাদ ফ্ৰেণ্ডছ, আমাৰ চেনেলটো লাইক আৰু ছাবস্ক্ৰাইব কৰক। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ।